নমস্কাৰ আপুনি কল এই ভিডিঅ'টো যিসকলে অসম পুলিচৰ কামাণ্ডো বেটেলিয়নত এপ্লাই কৰিছা তোমালোকৰ কাৰণে বহুতেই গুৰুত্বপূৰ্ণ ভিডিঅ' বিশেষকৈ যিসকলে ফিজিকেল টেষ্ট দিবা তোমালোকৰ কাৰণে এই ভিডিঅ'টো তোমালোকে এই ভিডিঅ' জানিব পাৰিবা তোমালোকৰ কোনটো কাষ্টৰ হাইট কিমান লাগিব মেলসকলক কিমান লাগিব ফিমেলক কিমান লাগিব চেষ্ট ল'ৰাসকলৰ কোনটো কাষ্টৰ কিমান লাগিব নৰ্মেল কিমান হ'ব লাগিব স্পান কিমান হ'ব লাগিব সকলোখিনি কৈ আছোঁ সকলোখিনি জানিবলৈ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিবা আৰু এতিয়ালৈকে যদি আছামিজ এছকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগত থকা বেল আইকনটো প্ৰেছ কৰি ল'বা তেতিয়া যিকোনো আপডেট তোমালোকে পাই থাকিবা ব'লা ভিডিঅ' আৰম্ভ কৰোঁ প্ৰথমে কৈ লৈছোঁ তোমালোকৰ যি নেকি হাইট আৰু চেষ্ট আছে এই দুটাত তোমালোকে গুৰুত্ব দিব লাগিব তেতিয়াহে তোমালোকে ফিজিকেল টেষ্টটো দিব পাৰিবা এতিয়া তোমালোকক কোনটো কাষ্টৰ কিমান হাইট লাগিব কৈ আছোঁ প্ৰথমে মই মেলৰ কথা ক'ব লৈছোঁ জেনেৰেল কাষ্টৰ তোমালোকৰ হাইটটো হ'ব লাগিব মিনিমাম 167 চেণ্টিমিটাৰ মেলৰ ক্ষেত্ৰত আৰু ফিমেলৰ ক্ষেত্ৰত জেনেৰেল কাষ্টৰ হ'ব লাগিব তোমালোকৰ মিনিমাম 162 চেণ্টিমিটাৰ আৰু যিসকল OBC MOBC SC কাষ্টৰ মেল আছা তোমালোকৰ হাইটটো মিনিমাম হ'ব লাগিব 162 চেণ্টিমিটাৰ আৰু যিসকল OBC MOBC SC কাষ্টৰ ফিমেল আছা তোমালোকৰ হাইটটো মিনিমাম হ'ব লাগিব 157 চেণ্টিমিটাৰ আৰু যিসকল STH STP গোৰ্খা আছা মেলৰ ক্ষেত্ৰত তোমালোকৰ হাইটটো মিনিমাম হ'ব লাগিব 160.02 চেণ্টিমিটাৰ আৰু যিসকল ফিমেল আছা STH STP গোৰ্খা তোমালোকৰ হ'ব লাগিব হাইটটো মিনিমাম 152.40 চেণ্টিমিটাৰ এতিয়া ক'ব লৈছোঁ চেষ্টৰ কথা চেষ্টটো তোমালোকৰ অনলি ফৰ মেলৰ হ'ব তোমালোকৰ ল'ৰাসকলৰ হ'ব যিসকল জেনেৰেল OBC MOBC SC STP আছা তোমালোকৰ চেষ্টটো হ'ব লাগিব 85 চেণ্টিমিটাৰ নৰ্মেল আৰু তোমালোকৰ টোটেল হ'ব লাগিব 90 চেণ্টিমিটাৰ আৰু তোমালোকে ফুলাব লাগিব 5 চেণ্টিমিটাৰ তেতিয়া তোমালোকৰ টোটেল 90 চেণ্টিমিটাৰ হ'ব আৰু যিসকল STH আছা মেলৰ ক্ষেত্ৰত তোমালোকৰ নৰ্মেল হ'ব লাগিব চেষ্টটো 80 চেণ্টিমিটাৰ আৰু তোমালোকৰ টোটেল হ'ব লাগিব স্পান সহ 85 চেণ্টিমিটাৰ তোমালোকেতো ধুনীয়াকৈ জানিব পাৰিলা তোমালোকৰ হাইটটো কিমান লাগিব বা চেষ্টটো কিমান হ'ব লাগিব তোমালোকে এই দুটাত গুৰুত্ব দিব লাগিব তেতিয়াহে তোমালোকে ফিজিকেল টেষ্ট দিব পাৰিবা নহবা তোমালোকৰ যদি এইখিনি প্ৰব্লেম আছে তেতিয়াহ'লে কোনো ধৰণৰ দিব নোৱাৰিবা সেইকাৰণে কৈ আছোঁ যদি তোমালোকৰ হাইট আৰু চেষ্টত কিবা অসুবিধা আছে অলপ হ'লেও তোমালোকৰ যদি অসুবিধা আছে তেতিয়াহ'লে তোমালোকে এতিয়াই ঠিক কৰিবৰ কাৰণে চেষ্টা কৰা তোমালোকে ধুনীয়াকৈ বুজি পালা ভিডিঅ'টো ইমানখিনি আছিল ধন্যবাদ নেক্সট লগ পাম